হেল্ল' বিৱান্স সকলোকে মই নমিতাই মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজি মই মিঠা আমৰ আচাৰ এটা লৈ আহিছোঁ সকলোৱে খাব পৰাকৈ ল'ৰা ছোৱালীয়েও খাব পাৰিব সকলোৱে আৰু ব'লোচোন চাওঁ তেতিয়াহ'লে ভিডিঅ'টো শেষলৈকে প্ৰথমতে মই এয়া মিঠাতেল দি লৈছোঁ আমখিনিৰ পৰিমাণ চাই ল'ব আৰু এইধৰণে দি লৈছোঁ আৰু তেলটো অলপ পকিব লাগিব আৰু এইফালে মই মছলাখিনিও অলপ গৰম কৰি মিক্সিত দিব লাগিব যিহেতু জিৰা আছে আৰু কালজিৰা সকলোখিনি আছে মছলাত আপোনালোকৰ ইচ্ছা আপোনালোকে কি কি দিয়ে মই জনী আৰু মেথি গুটি চফ জলকীয়া সকলোখিনি ইয়াত দি লৈছোঁ অলপ গৰম কৰি লৈছোঁ তেতিয়া মিক্সিত পিচিবলৈ ভাল হ'ব আৰু এইধৰণে মছলা তৈয়াৰ কৰি লৈছোঁ আৰু এয়া কিছুমান মানুহে ধৰক ঘৰতে বনোৱা দিয়ে বা এনেকৈ পেকেটৰ অহা অহা দিয়ে মছলা কিন্তু পেকেটৰ মছলা অহাতকৈ এইটো এনেকুৱা কৰি ল'লে মানে এইটো পাঁচফোৰণ দিলে মানে ভাল মানে চব বিধৰে থাকে যে আৰু সেইটো আনি ল'লে মানে ভাল আৰু টেষ্টি হয় গোন্ধটো সোৱাদটো ভাল লাগে আৰু গোন্ধও ওলাই ধুনীয়া খাই ভাল লাগে আৰু এই ধৰণে ভাজি লৈছোঁ অলপ গৰম কৰি লৈছোঁ এতিয়া এইটো অলপ গৰম হৈ গ'ল এতিয়া খুব ধুনীয়াকৈ মিক্সিত গুড়ি কৰি ল'ব লাগিব এয়া মছলা হৈ গ'ল এতিয়া অন্য এখন কেৰাহী পাতি ইয়াত মিঠাতেল দিছোঁ আৰু আপোনালোকে পৰিমাণটো চাই ল'ব আৰু মই পৰিমাণটো চায়েই দিছোঁ এতিয়া পাঁচফোৰণ দি দিছোঁ ইয়াত প্ৰথম জলকীয়া দুটা দিছোঁ ইয়াত এতিয়া মই আমখিনি এড কৰি দিছোঁ ৰঙৰ কাৰণে মই ইয়াত দিছোঁ হালধি অকণমান কালাৰটো উঠিব তেতিয়া আৰু এতিয়া আমৰ ছিজন নহয় জানো আৰু আম চবেই খাইছে চাগে আৰু মই আচাৰ বনাই খাইছোঁ আৰু ভাবিলোঁ ভিডিঅ'টো শ্বেয়াৰ কৰোঁ আপোনালোকৰ লগত আৰু এইধৰণে এয়া লৰাই আছোঁ আৰু আমৰ একেবাৰে পানীটো নিয়ৰ হ'ব লাগিব আমৰ পানীটো থাকিব নালাগিব তেতিয়াহে খাই টেষ্টি হ'ব আৰু বহুত দূৰলৈ আমখি ধুনীয়া হৈ থাকিব আচাৰটো আৰু এইধৰণে এয়া এনেকৈ কৰি আছোঁ এয়া কালাৰ হৈ আহিছে দেখিছে নহয় কালাৰটো উঠিছে চিমত থ'ব লাগিব গেছটো উতলিছে এতিয়া এয়া আমখিনি অলপ সিজিছে আৰু ইয়াত মই এতিয়া গুৰ এবাটি দিছোঁ আপোনালোকে পৰিমাণটো চাই ল'ব মই ইয়াত এবাটি গুৰ ইউজ কৰিছোঁ আৰু গুৰটো দি অলপ বগাব লাগিব আৰু তাৰ পৰা যেতিয়া পাকটো উঠিব আৰু তেতিয়াই মানে গুৰটো আচাৰটো বডি যাব আৰু খুব টেষ্টি হয় এই আচাৰটো আপোনালোকে ৰুটিৰ লগত খাব পাৰিব ল'ৰা ছোৱালীবিলাকক দিব পাৰিব আমৰ আচাৰ ৰুটিৰ লগত খুব ভাল হ'ব মিঠা আচাৰ এইধৰণে পোন্ধৰ বিছ মিনিটমান লৰাই থাকিলে হ'ব যেতিয়া পাকটো উঠিব তেতিয়াই গেছটো নমাই দিব লাগিব আৰু ইয়াৰ ধুনীয়া ৰং উঠি আহিছে দেখিছে নহয় মছলা আপোনালোকে অলপ ব্যৱহাৰ কৰিবও পাৰে মই ইয়াত অলপ ৰেড চিলি ব্যৱহাৰ কৰিছোঁ অলপ জ্বলা মিঠাটো খুব ভাল লাগে নহয় জানো খাই আৰু এইধৰণে অকণমান দিছোঁ ৰঙৰ কাৰণে দেখিছে নহয় কালাৰো ধুনীয়া হৈছে আৰু খুব টেষ্টি হ'ল খাবলৈ আৰু কমচে কম আঠদিনমান ৰ'দত দিব লাগে তেতিয়াহে আচাৰটো খুব ফুটি উঠে খাবলৈ ভাল হয় আৰু এতিয়া আমি অলপ টেষ্ট কৰি চাইছিলোঁ খুব ধুনীয়া লাগিছে আপোনালোকেও খাবচোন আৰু বনাব ল'ৰা ছোৱালীক খুৱাব আৰু ইয়াত অলপ চেনিটো এড কৰি দিছোঁ আৰু মছলা অকণমানো দি দিছোঁ গুৰৰ লগত চেনিটো অলপ দিলে মানে কালাৰটো বেছি উঠে বুলি কয় আৰু মছলা অকণমান ইয়াত এড কৰিছোঁ বেছি নহয় জলা মিঠা খুব ধুনীয়া হয় টেষ্টি হয় খাবলৈ আপোনালোকে বনাই খাই চাব আৰু ভাল লাগিলে কমেণ্টত জনাব এয়া দেখিছে কালাৰটো খুব ধুনীয়া হৈছে আৰু ৰ'দত এইটোত দিব লাগিব ৰ'দত খুব বেছি আঠদিনমান ৰ'দত দিব লাগিব তেতিয়াহে খাই মানে বেছি টেষ্টি হ'ব আৰু ভিনেগাৰ অলপ আপোনালোকে ঢালিব পাৰে নমোৱাৰ পিছত ভিনেগাৰ অলপ দি দিব পাৰে তেতিয়া পটককৈ আচাৰটো বেয়া হৈ নাযায় কেনে পালে মোৰ ভিডিঅ'টো চাই যদিহে ভিডিঅ'টো চাই ভাল পাইছে লাইক এটা কৰি দিব কমেণ্ট কৰিব আৰু নতুন সোনকালে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু তেতিয়াহে মোৰ আহিবলগীয়া ন'টিফিকেশ্যনখিনি আগতীয়াকৈ পাব আৰু কালাৰে সৈতে খুব ধুনীয়া টেষ্টি আপোনালোকে খাব পাৰিব বনাব আৰু ভাল লাগিলে কমেণ্টত জনাব ধন্যবাদ